নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ জবিন আছা মোৰ নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ চ' এছ চিৰ ফালৰ পৰা অলপ দিন আগতে যি ফ্ৰেছ টুৱেলভৰ পদকেইটা মুকলি হৈছিলে দুহেজাৰ ঊনপঞ্চাছটা সেই পদকেইটাৰ কাৰণে অনলাইন কৰাৰ যিটো লাষ্ট ডেট আছিলে সেইটো এক্সটেণ্ড কৰি দি গতি গতিকে যিসকলৰ অৰ্হতা মিলে সেই পদকেইটাৰ কাৰণে এতিয়াও আবেদন কৰাৰ এটা চান্স আছে গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আপোনালোকক শ্বৰ্টকৈ ইনফৰ্মেশ্যনখিনি জনাইছোঁ যাৰ যাৰ অৰ্হতা মিল এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব আৰু প্ৰথমতেই কৈ থৈ দিওঁ এই পথকেইটাৰ কাৰণে টেনথ পাছৰ পৰা আপটো গ্ৰেজুৱেশ্যন পাছলৈকে কৰিব পাৰিব গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব কিন্তু তাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোক বহুতেই কমেণ্ট কৰি সুধিছে টেলিগ্ৰাম গ্ৰুপ বা হোৱাটছআপ গ্ৰুপত কেনেকৈ জইন হ'ব পাৰিম চ' আগৰ ভিডিঅ'কেইটাত মই লিংক এটা দিয়া নাছিলোঁ গতিকে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে মই দি দিছোঁ আপোনালোক সকলোৱে জইন হৈ ল'ব তাতো আপোনালোকে জব ইনফৰ্মেশ্যনসমূহ পাব পাৰিব চ' এছ এছ চিৰ ফালৰ পৰা ফেজ টুৱেল্ফৰ কাৰণে দুহেজাৰ ঊনপঞ্চাছটা পদ মুকলি হৈছিল অলপ দিন আগতেই এই পদকেইটাৰ কাৰণে যোৱা ওঠৰ মাৰ্চলৈকে আবেদন কৰাৰ লাষ্ট ডেটটো আছিলে যিখন প্ৰথম ন'টিছ আহিছিলে সেইখনৰ মতে কিন্তু ৰিচেণ্টলি যিটো আবেদন কৰাৰ লাষ্ট ডে'ট হয় সেইটো এক্সটেণ্ড কৰি দিছে আৰু এক্সটেণ্ড কৰি পেলাই ছাব্বিছ মাৰ্চলৈকে দি দিছে গতিকে এতিয়াও হাতত যথেষ্টখিনি সময় আছে যিসকলে এতিয়ালৈকে আবেদন কৰা নাই সোনকালে আবেদন কৰি ল'ব আপোনালোকক মই কোৱালিফিকেশ্যন ডিটেইলছখিনিৰ বিষয়েও এবাৰ সবিশেষ জনাই দিছোঁ দুহেজাৰ ঊনপঞ্চাছটা পদৰ ভিতৰত এছ চি কেটেগৰীৰ কাৰণে আছে দুশ পঁচপন্নটা এছ টিৰ কাৰণে এশ চৌবিছটা অ' বি চিৰ কাৰণে চাৰিশ ছাপন্নটা আনৰিজাৰ্ভ হৈ আছে এহেজাৰ আঠাইছটা পদ আৰু ই ডব্লিউ এছৰ কাৰণে আছে এশ ছিয়াশীটা পদ মোক বহুতে আনৰিজাৰ্ভ কেটেগৰীৰ কথা কোৱাৰ পাছতো কমেণ্ট কৰি সোধে যে জেনেৰেল কেটেগৰীৰ কেণ্ডিডেটসকলৰ কাৰণে পদ নাই নেকি বুলি ছ' আমাৰ যিসকল জেনেৰেল কেটেগৰীৰ কেণ্ডিডেট তেওঁলোকে ইয়াতে যিটো আনৰিজাৰ্ভ কেটেগৰী থাকে তাতেই সোমাই থাকে গতিকে আপোনালোকে আনৰিজাৰ্ভ কেটেগৰীত এপ্লাই কৰিলেই হৈ যাব আপোনালোকৰ কাৰণে এক্সট্ৰাকৈ ৰিজাৰ্ভেশ্যন থকাৰ দৰে পদ মেনশ্যন কৰা নাথাকে চ' আপোনালোকে এই পদকেইটাতে আবেদন কৰিব লাগিব ইডুকেশ্যনেল কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে মই ভিডিঅ'টোৰ আৰম্ভণিতে কৈছিলোঁ ইয়াতে টেন্থ পাছ টুৱেলভ পাছ লগতে বেটছেলৰ ডিগ্ৰী কৰা কেণ্ডিডেটসকললৈকে পদ আছে গতিকে আপোনালোকৰ এই তিনিটা কোৱালিফিকেশ্যনৰ ভিতৰত যোনটোৱে আছে আপোনালোকে ইজিলি আবেদন কৰিব পাৰিব ইয়াতে যিসকল বেটচেলৰ ডিগ্ৰীৰ কেণ্ডিডেট তেওঁলোকে তিনিওটা কেটেগৰীৰ পদসমূহৰ কাৰণে আবেদন কৰিব পাৰিব লগতে যিসকল হায়াৰ ছেকেণ্ডেৰী পাছৰ কেণ্ডিডেট তেওঁলোকে টেন্থ পাছৰটোৰ কাৰণেও আবেদন কৰিব পাৰিব বয়সৰ সময়সীমাটো ইয়াতে বহুত বেছি দিছে নৰ্মেলি এছ এছ চিৰ যিটো মেক্সিমাম এজ লিমিট থাকে সেইটো পঁচিছ বা ত্ৰিছ বছৰ থাকে কিন্তু ইয়াতে বিয়াল্লিছ বছৰ বয়সলৈকে দিছে আৰু মিনিমাম বয়স হ'ব লাগিব আপোনালোকৰ ওঠৰ বছৰ গতিকে সেইফালৰ পৰা আপোনালোকৰ কাৰণে সুবিধা হয় এই পদকেইটাৰ কাৰণে সোনকালে আবেদন কৰি ল'ব তাৰ উপৰিও আপোনালোকে এজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও লাভ কৰিব এছ টি এছ চি কেটেগৰী হ'লে পাঁচ বছৰকৈ পাব অ' বি চি কেটেগৰী হ'লে তিনি বছৰকৈ পাব আৰু পি ডব্লিউ বি ডি কেটেগৰীৰ কেণ্ডিডেট হ'লে দহ বছৰকৈ এজ ৰিলেক্সেশ্যনৰ সুবিধা লাভ কৰিব এই পদসমূহৰ কাৰণে পি ডব্লিউ ডি কেটেগৰীৰ কেণ্ডিডেটসকলেও আবেদন কৰিব পাৰিব কাৰণ ইয়াতে আপোনালোকৰ কোনো ধৰণৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট বা ফিজিকেল এফিচিয়েঞ্চি টেষ্ট নহয় গতিকে আপোনালোক যদি পি ডব্লিউ ডি কেটেগৰীৰ কেণ্ডিডেট এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব আৰু ইয়াতে মষ্ট ইম্পৰ্টেণ্ট ফেক্টৰটো হৈছে এপ্লিকেশ্যন ফিটো কাৰণ মোক বহুতেই কয় এপ্লিকেশ্যন বেছি থকা পদবোৰৰ কাৰণে তেওঁলোকে আবেদন কৰিব নোৱাৰে গতিকে ইয়াতে আপোনালোকে চাব পাৰে যিসকল আনৰিজাৰ্ভ আৰু অ' বি চি কেটেগৰীৰ মেল কেণ্ডিডেট হয় তেওঁলোকে এশ টকাৰ এটা এপ্লিকেশ্যন ফি পে' কৰিব লাগিব তাৰ বাহিৰে অ' মেন এছ টি এছ চি পি ডব্লিউ ডি আৰু এক্সাৰ্ভিচমেন কেটেগৰীৰ কেণ্ডিডেটসকলে কোনো ধৰণৰ আবেদন মাচুল পে' কৰিব নালাগে আপোনালোকে অনলাইন যোগেৰে এই এপ্লিকেশ্যন ফিটো পে' কৰিব লাগিব গতিকে যিসকলৰ অৰ্হতা মিলিছে আৰু ইণ্টাৰেষ্টেড হৈ এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব মোক বহুতে চিলেকশ্যন প্ৰক্ৰিয়াটোৰ কথাও সোধে এই পদকেইটাৰ কাৰণে আপোনালোকৰ ৰিটাৰ্ণ এক্সামিনেশ্যন হ'ব হ'ব লগতে কিছুমান পদৰ কাৰণে আপোনালোকৰ কম্পিউটাৰ টেষ্টটো ল'ব যিবিলাক ক্লাৰ্ক বা জুনিয়ৰ এচিষ্টেণ্টৰ পদ সেইখিনিৰ কাৰণে তাৰ বাহিৰে বাকী পদসমূহৰ কাৰণে আপোনালোকৰ ৰিটাৰ্ণ এক্সাম লগতে ইণ্টাৰভিউৰ জৰিয়তে কেণ্ডিডেটসকলক চিলেক্ট কৰা যাব গতিকে চিলেকশ্যন প্ৰক্ৰিয়াটো এছ এছ চিৰ আনবোৰ পদৰ তুলনাত বহুত ইজি হয় গতিকে আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন নকৰাকৈ নাথাকিব ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে এই চাইটটোৰ লিংকটো মই মেচন কৰি দিছোঁ আপোনালোকে ভিজিট কৰি এবাৰ ডিটেইলছখিনি চাই ল'ব আৰু ইয়াতে আবেদন কৰাৰ ডাইৰেক্ট লিংকসমূহ মেনচন কৰা হৈছে আপোনালোকে ইয়াৰ পৰাই আবেদনো কৰিব পাৰিব চ' আজি ভিডিঅ'টোলৈ ইমানেই আছিলে এইটো ৰিমাইণ্ডাৰ ইনফৰ্মেশ্যন হয় যিহেতু ডেটটো এক্সটেণ্ড কৰি দিছে গতিকে মই আপোনালোকক ইনফৰ্মেশ্যনখিনি জনাই দিছোঁ পুনৰবাৰ যদি ভিডিঅ'টো ইনফৰ্মেটিভ যেন লাগিছিল লাইক এটা কৰি দিব বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো অলপ প্ৰেছ কৰি দিব তেতিয়া আমাৰ প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে সময়মতে লাভ কৰিব লগ পাম এটা নতুন জব ইনফৰ্মেশ্যনৰ ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে চেনেলটো চাই থাকিব আৰু ছাপৰ্ট কৰি যাব ধন্যবাদ